হতে বই জীবন নদী জোরে জোরে রই ভাবনার সাথে অতীতক বাদ দি তুমি সিহঁতৰ আশে পাশে থাকি সিহঁতক চাবা। সিদিনা পাৰ্কত তুমি নথকা হলে বা ঋষিৰ কনফাৰ্মেশ্যনটো ফাইনেল হল, নেক্সট মানডে আমি যাব লাগিব। কি কও ইমান সোনকালে? মই নোকোৱাকে তাই নজনাকে থাকিবনে? চিত্ৰাই চাগে ইতিমধ্যে কলি, কিন্তু আকাশলৈ চাই চাই মই যেতিয়া তহঁতৰ কথা ভাবিম তেতিয়া কিন্তু কষ্ট নহব। আই এম চৰি গৌতম, তই হাৰ্ট হলি মোৰ কথা শুনি, মোৰ ইণ্টেনশ্যন সেইটো নাছিল। হ'ব দে, এইবোৰ কমন, ইমোশ্যনেলটো ময়ো হৈ যাওঁ। আজি থাৰ্চডে, আমি মানডে যাম। ছানডে ঘৰত টাইম দিব লাগিব। ছেটাৰডে এটা জবৰদস্ত পাৰ্টি কৰিম, অ'কে? কাইলৈ তই মোক অলপ লাগেজ লিষ্টখন বনোৱাত সহায় কৰিবি, হ'ব? হ'ব দে, কেতিয়া যাব লাগিব ফোন কৰিবি, মই ৰাতিপুৱাৰ পৰা ফ্ৰী থাকিম। অ'কে। এক মিনিট, মোৰ লাগেজ লিষ্ট বনাবলৈ মোক কোনে হেল্প কৰিব? মই কি চব অকলে কৰিম? হ'ব, মোৰনো আৰু কোন আছে? দেখিছ গৌতম, তাইটোক এতিয়া কাট মাৰিছে। কওঁ আকৌ কি কৰি দিব লাগে? তই দেখোন সেইদিনা লেবেল দিছিলি তোৰ একোৱে প্ৰব্লেম নাই বুলি, অষ্ট্ৰেলিয়াত গৈহে বজাৰ কৰিবি, আৰু যদি কিবা আছে ক। নালাগে দে, মোক তহঁতৰ হেল্প নালাগে, মই আদিত্যক মাতিম, আদিত্যই হেল্প কৰিব মোক। এতিয়াহে তাই আদিত্যলৈ মনত পৰিল, আফটাৰ অল ফেমিলি মেম্বাৰটো। হ'ব দিয়া, মাতিবা, এতিয়া ঘৰলৈ যাওঁ বোলা, তোমাক থৈ মোৰ অলপ কাম আছে। গৌতম ক, এই টুকুৰা ঠাইত আজি আমাৰ লাষ্ট মিটিং, এইখিনি ঠাইত আজিৰ পৰা আমি কেতিয়াও ইজনে সিজনক নামাতো, নাহাহো, নেখেলো, ন গৌতম? তোমালোক ছোৱালীবোৰ যে সেই একেই, একেটা ইমোশ্যন একেটা ফিলিংছ লৈ কিয় পেন পেলাই থাকা বাৰু? ইহঁতকো লৈ বলা অষ্ট্ৰেলিয়ালৈ, এনেকুৱা এটা এক্সটিক প্লেছ বিচাৰি ল'ম। গৈ আছো দে জলদি। ঠিক আছে, তহঁতে গৈ থাক। ঠিক আছে, বাই বাই চিত্ৰা, বাই বাই। এক মিনিট ৰচোন, আমাৰ বন্ধুত্ব যাতে সদায় এনেদৰেই থাকে। দুখ লগাটো স্বাভাৱিক, দুখ নলগাটোহে অস্বাভাৱিক। তোক লগ পাই আছো, ৰ ৰ মানে তই মাৰ্কেটলৈ যা, মই তোক ফোন কৰি ল'ম, বাই। ঐ হ'ব দে, ছেটাৰডে দেখোন লগ পামেই। ঠিক আছে, বাই। আদিত্যৰ কথা চিত্ৰাই হঠাতে কৈ গ'ল যে, আদিত্যৰ মনৰ ভাৱ চিত্ৰাই কিবাকৈ বুজি পাইছে নেকি? আদিত্যৰ বিষয়ে যদি চিত্ৰাই গম পায় প্ৰব্লেম বিশেষকৈ নাই, কিন্তু ঋষিয়ে কেনেবাকৈ গম পালে প্ৰব্লেম হ'ব, বৰ ডাঙৰ প্ৰব্লেম। আদিত্যক মই অলপ কণ্ট্ৰল কৰিব লাগিব, শনিবাৰে পাৰ্টিৰ আগত আদিত্যক অলপ বুজাব লাগিব।
বুজাইছো, নিজকে মই বহুত বুজাইছো। এতিয়া আৰু মই বুজিবলৈ একো বাকী নাই, কাকো বুজাবলৈ একো বাকী নাই, কিন্তু চিত্ৰা সদায় থাকি যাব মোৰ মনৰ মাজত। এই কথা মই কেতিয়াও কাকো কোৱাৰ প্ৰয়োজন অনুভৱ কৰা নাছিলোঁ। বৌক যদি মই গোটেই জীৱন এইদৰে ছাপোৰ্ট কৰি যাব পাৰোঁ, এয়াই হ'ব মোৰ চিত্ৰাৰ প্ৰতি থকা ভাল পোৱাৰ প্ৰকৃত অৱদান। আৰু তোমাক কি দিব পাৰিম চিত্ৰাক, দিবলৈ নে মোৰ আছেও কি? কি দিব লাগে, কি দিয়াৰ কথা কৈছা দেউতা? এতিয়ানো তুমি কি দিব লাগে? মই মাটিখিনি বিক্ৰী কৰাৰ কথা ভাবিছোঁ। কি, ঘৰ মাটি বিক্ৰী কৰিবা? কিন্তু কিয় দেউতা, কলৈ যাবা তুমি? কিয় মাটি বিক্ৰী কৰিবলৈ বিচাৰিছা? ৰচোন, ইমান অধৈৰ্য হৈছো কিয়? কথাটোহে মই ভাবিছোঁ। দেউতা, তুমিও যে নহয় সদায় সদায় কিছুমান অলাগতিয়াল কথা ভাবি থাকা। এই ঘৰ মাটিয়ে তোমাৰ কি অন্যায় কৰিলে, কি ক্ষতি কৰিলে, কি বিপদ মাতি আনিলে যে তুমি এই ঘৰ মাটি বিক্ৰী কৰিবলৈ ওলাইছা? বিপদ মাতি অনা নাই ৰ, তহঁতৰ কিবা এটা হওক বুলিয়েই মই এই সিদ্ধান্তটো ল'ব বিচাৰিছো। আমাৰ আমাৰ আৰু কি হ'ব, কি হ'বলগীয়া আছে আমাৰ? নহয়ও, এই ঘৰ মাটি তহঁতৰে নহয় জানো? মোৰ পিছত এইবোৰ মাটি বাৰীৰ তহঁতে মালিক নহবি জানো? অঁ, এতিয়াতো আমিয়ে মালিক, তেন্তে তুমি এই মাটি বিক্ৰী কৰিবলৈ ওলাইছা কিয়? তহঁতেনো এইবোৰ ক'ত চাবলৈ আহিবি? নিজৰ নিজৰ জীৱনক লৈ ব্যস্ত হৈ থাকিবি, তই যাবি ইমান দূৰলৈ। মালিনীও সোমাই পৰিল এটা অনিশ্চিত জীৱনত। মই ভাবিছোঁ এইবোৰ বিক্ৰী কৰি পইচাকেইটা তহঁতৰ মাজত ভগাই দিম, তহঁতে নিজৰ নিজৰ কামত লগাবি। একো দৰকাৰ নাই, আমাৰ জীৱনত পইচাৰ অভাৱ নাই দেউতা। কোনে তোমাক পইচা বিচাৰিছে? বাইদেউৰ শহুৰৰ ইমান সম্পত্তি আছে, কিহৰ অভাৱ আছে? একো দৰকাৰ নাই, এইবোৰ চিন্তা বাদ দিয়া। এই দিনটো বিক্ৰী কৰিবই লাগিব, কোনজনী নোৱাৰিবি ইয়াত থাকিবলৈ। তুমি থাকিবা নহয়? মই কি সদায় থাকিম? এদিন মৰি নাযাম। বেয়া পাইছো দেউতা তোমাক, বেয়া পাইছো। আমি কি সদায় জীয়াই থাকিম? আমি কি মৰি নাযাম? আৰু দেউতা, তোমাৰ এইবোৰ কথা চিন্তা কৰিবলৈ এতিয়াও সময় হোৱা নাই নহয়। তুমি ভালকৈ থাকিবা, আৰু এই ভাত বনাবলৈ মানুহ এজনে ৰাখিম নহয়। স্বাস্থ্যৰ যত্ন ল'বা, ফোনটো অনবৰতে লগত ৰাখিবা, মই ফোন কৰি থাকিম নহয়। বাৰু চিত্ৰা, তই চব বস্তু ঠিকে থাকে লৈছনে? চাৰ্টিফিকেটবিলাক লৈছন নাই? সেইবিলাক জীৱনৰ আচল সম্পত্তি, সেইবোৰ ভালকৈ ল'বি দেই। আৰু এইখন ঘৰৰ পৰা নিবলৈ এনেও আছে কি? মই চব লৈছোঁ দেউতা, তোমাক কথা এটা সুধিব বিচাৰিছোঁ। কচোন। তোমাৰ ৰুমত যে আছে মা আৰু তোমাৰ ফটোখন, সেইখন মই লগত লৈ যাব পাৰিমনে? কলৈ যোৱা মোৰ প্ৰিয় ভাগিনী? ঘৰৰ সকলো মানুহ শুইছে, কিন্তু মোৰ ভোকটো যে সেইটো টোপনি নাহে, মুঠেই নাহে। মামী আছে নহয় ৰুমত, মাতি দিম নেকি? লগন সহযোগ কৰিছে হিমালয়ান নিম ফেচ ৱাছ,
Nerolac Suraksha, Amul, The Taste of India, Hawkins Pressure Cooker, Deep Lunch Salon Secret Hair Color, You Are Shining, Aru, Cycle Pure Agarbatti. Heekhon boy, logot loijabo parim ne? Tadje nohole boy, kakuwe ne dekhi. হব দে তই বহু দূৰলৈ যাবলৈ ওলাইছ অটোখন নিবি বাৰু কিন্তু মালিনীক এবাৰ সুধি ল'বি বাকো কিয় সুধিব লাগে ফটোখন তোমাৰ আৰু মাৰহে ঘৰৰ বস্তুবোৰ মাৰ ঢুকোৱাৰ পিছত বাইৰে চোৱা চিতা কৰি সযতনে ৰাখিছিল সেইকাৰণে কৈছো তাইক সুধিলে ভাল হ'ব আৰু উচিতো হ'ব সুধিম দেউতা মই এনেহে কৈছো বাক আকৌ কিয় নুসুধিম এতিয়া বোলা ভাত খাবা ৰাতিও বহুত হ'ল বল ৰাতি হ'ল অৱশ্যে কাইলৈ মালিনীৰ ঘৰলৈ পাক এটা মাৰিব লাগিব বায়ে মাতিছিলে ভাত খোৱাকৈ নাযাওঁ কিন্তু দেই মোৰ দিনত অলপ কাম আছে আবেলি যাওঁ ঠিক আছে আবেলিয়ে ভাল এতিয়া ভিতৰলৈ আহা ভাত ৰেডি কৰোঁ মই মই পেকিং কৰিবলৈ লৈছোঁ এতিয়া সোনকালে আহা মোক অকণ হেল্প কৰি দিয়া তোক উলিয়াই দিয়াৰ দুখ কিমান মইহে বুজিছোঁ দুজনীকে ছোৱালী এজনীকো মই চোতালৰ পৰা উলিয়াই দিব নোৱাৰিলোঁ নিজ চোতালৰ পৰা ছোৱালীক উলিয়াই দিয়াৰ এটা সুখ থাকে সেই দুৰ্ভগীয়া পিতৃয়ে সেই সুখৰ মুখ নেদেখিলোঁ এই মোৰ জীৱন দুখ মালিনী দুখ তোমাক এনেকৈ থকা দেখিলে মোৰ বহুত দুখ লাগে আচলতে তুমি গোটেই জীৱন দুখেই পালা মই কিন্তু জীৱনটো সুখ বা দুখেৰে হিচাপ নকৰোঁ জীয়াই থকাটোহে প্ৰকৃত জীৱন বুলি ভাবোঁ আৰু জীয়াই আছোঁ যেতিয়া জীৱনটো সম্পূৰ্ণ কৰিব পাৰিম ডাঙৰ ডাঙৰ কথা তোমাৰ মালিনী জীৱনৰ সহজ কথা অভিজ্ঞতাৰ কথা এক প্ৰকাৰ এটা সুখী জীৱনৰ কথা হাঁহি উঠেহে তোমাৰ কথাবোৰ শুনিলে পিছে দুখৰ হাঁহি ময়ে চাগে এই ফেমিলিত একমাত্ৰ মানুহ যি তোমাক অলপ সুখী কৰিব বিচাৰোঁ তোমাৰ আবেগৰ বেহেলাখনত এটা সুৰ সৃষ্টি কৰিব বিচাৰোঁ সুৰ সৃষ্টি কৰিবলৈ এটা সুন্দৰ মনৰ প্ৰয়োজন হয় আপুনি নোৱাৰিব ধ্বংস কৰিবতো পাৰিম তোমাৰ বুকুৰ কৰুণ দুখ লগা সুৰবোৰ জীৱনৰ নোপোৱাৰ বেদনাৰ সুৰবোৰ আৰু তোমাৰ শৰীৰৰ অপাপ্তিৰ সুৰবোৰ আপুনি আঁতৰি দিয়ক মই যাওঁ কলৈ যোৱা মোৰ প্ৰিয় ভাগিনী ঘৰৰ সকলো মানুহ শুইছে কিন্তু মোৰ ভোকটো যে সেইটো টোপনি নাহে মুঠেই নাহে মামী আছে নহয় ৰুমত মাতি দিম নেকি মামী বুঢ়া লগছৰ তলেৰে মেকুৰী নদৰে মালিনী তুমি যে এজোপা অজীৱ শেৱালি মালিনী ৰাতি বহুত হ'ল মামা আপুনি যাওক ৰাতি হৈছে বাবেতো ভাল হৈছে মালিনী তুমি আদৰ্শসকলক খুৱাই থৈ আহা আৰু আজি অলপ মোৰ সৈতে কোটোৱা মই কানুন হওঁ মতলব আন্ধা কানুন হওঁ সজা লৈকে যাওঁ কিন্তু মই সজা কিয় পাব লাগে क्योंकि आपने अभी अभी कानून को धक्का मारा है दीजे रागा, रागा,
সেইদিনাখন মই আপোনাক কেইটামান কথা কৈছিলোঁ। আজি মই আপোনাক অনুৰোধ কৰিছোঁ, তেনে কথা পুনৰবাৰ দোহাৰিবলৈ মোক বাধ্য নকৰিব। অনুৰোধ নহয়, মই আপোনাক কাবৌ কৰিছোঁ। নহ'লে মই হয়তো এদিন আইন আদালতৰ কাষ চাপিবলৈ বাধ্য হ'ম। বুজিছে নহয়? আইন আদালত। তই ইয়াত কি কৰি আছ? আন্ধা কানুন হো, আন্ধা কানুন হো, মই আন্ধা কানুন হো, মই কুছ নহীঁ দেখতা, আন্ধা কানুন হো। হে পাগল! পাগল নহীঁ, মই আন্ধা কানুন হো, মই কুছ নহীঁ দেখতা। দোষীয় কো 302 কে তহত ফাঁসি কা সজা সুনাতা হো। কিন্তু তই ইয়াত কি কৰি আছ? দুষ্ট লোগোঁ কো সজা ওর আচ্ছে লোগোঁ কো বচানে কে লিয়ে আয়া হো। ইয়াৰ বেমাৰটো ভাগ্য ভাল, সেইখিনি সময়তে হ'ল। নহ'লে আজি মোৰ কৈছিলে, ইয়াৰ পৰা মই পলুৱাই ভাল। ইয়াৰ যি হওক, মই পলাওঁ। ইধৰ ভাগ ৰহে হো, কহাঁ ভাগ ৰহে হো? মই কানুন হো, মতলব আন্ধা কানুন হো, সজা লেকে যাও। কিন্তু মই সজা কিয় পাব লাগে? কিয়নো আপুনি আভি আভি কানুন কো ধাক্কা মাৰা হে। কানুন কো ধাক্কা? তইবোৰ কি বকিছ? মই কেতিয়া ধাক্কা মাৰিলো কানুনক? আভি আভি ধাক্কা মাৰা হে। কানুন আ ৰহা থা, মতলব আন্ধা কানুন আ ৰহা থা, অৰ আপনে ধাক্কা মাৰ দিয়া। এই তু মুটু, কানুন সে মত খেলো, সজায়ে মত হতি হে। আপ গুনাহ কৰনে ৱালো মে সে হো। তু মুটু, ইমানবোৰ মানুহ থাকোতে তই গুনাহ কৰনে ৱালে মুখহে পালি হা? গিৰো গিৰো তো গিৰো, ঝৰনে কি তাৰ গিৰো, পৰ্বত কে উচাই সে গিৰ কৰ ভি আপনে সুন্দৰতা কো না খোনি দেতি হে। ओजी दुकान फीकी पकवान खदर के लंगोटी चांदी का पिकदा स्वामी ऐसे बेमान फिर भी मेरा देश महान। अन्ना कानून हूं साल अब तो बेसी उत्पन्न कर भी मैं जाऊं होंगे। नहीं, सब बेमान जाग रहा है, आप क्यों सोओगे? चलो अदालत, चलो चलो अदालत चलो। सलो यंग ने मर बुली भाभी सिलो इतने देखो मरी बुली लगा हल की हुआ इतने। কি হেরালো মই? খবর লৈছে কেতিয়াবা আপুনি? বিয়ার পিছত এটা সন্তানৰ ভৰণ পোষণৰ দায়িত্ব দি আপুনি মোক আপোনাৰ এই বিশাল সম্পত্তিৰ অধিকাৰিণী কৰি লৈ আহিলে। মই মোৰ ঘৰত যেতিয়াই তেতিয়াই ভাজি চাজি বনাই থকাটো ভাল নাপাওঁ। আৰু শুনা মালিনী, এইখন ঘৰৰ গৃহস্থ হিচাপে মই এতিয়াও জীয়াই আছোঁ, গতিকে সকলো সিদ্ধান্ত মই ল'ম। তোমাৰ কপালখন কিন্তু মানিব লাগিব দেই, কৰ ছোৱালী আছিলা আৰু এতিয়া গৈ চিধা অষ্ট্ৰেলিয়া পাবাগৈ। তোমালোক বায়েক ভনীয়েক দুইজনীৰে কিন্তু কপালখন একদম মানিবলগীয়া। লগন সহযোগ করিলে হিমালয়ান নিম ফেস ওয়াশ,
Nerolac Suraksha, Amul, The Taste of India, Hawkins Pressure Cooker, Deep Lunch Saloon Secret Hair Color, You Are Shining, Aru Cycle Pure Agarbatti.